কবিতার শিরোনাম শকুন্তলা। কবি কল্যাণী দত্ত। কি শোকত বাৰু চকুল ওলাইছিল তোমাৰ শকুন্তলা? হীৰামণি মুকুতা খচিত অলংকাৰ এপদৰ বাবে বাউলী হোৱা নাৰীকে তুমি নাছিলা কোনোকালে, নাইবা হাবিয়াসো নাছিল তোমাৰ কোনোদিনে ৰাজৰাণী হোৱা। ৰাজসিংহাসনৰ মুখত চকুলো থকা শতগৰাকী ৰমণীৰ পৰা নিলগত আছিল তোমাৰ অৱস্থান। তেনেহলে কি সুখে দগ্ধ কৰিছিল হিয়া তোমাৰ? প্ৰেমহীনতাৰ যন্ত্ৰণাই কোঙা কৰি পেলাইছিল নেকি বাৰু তোমাৰ হৃদয়? বিশ্বাসহীনতাৰ কাজৰ ৰঙী ছাইৰ মাজত শুই পৰিছিল নেকি বাৰু তোমাৰ অগাধ প্ৰতিপ্ৰেম? আপোনজনৰ বিৰহে যাক উদ্বয়ন কৰিছে, আপোনত্বৰ শিপাৰ পৰা যি বঞ্চিত হৈছে, আপোন মুখবোৰে যাক উপহাস কৰি আঁতৰি গৈছে, তেওঁ বুজে শকুন্তলাৰ এটোপ এটোপ চকুলোৰ মূল্য। তেওঁ জানিব কিদৰে বুকুৰ পৰা উজাই অহা ৰক্তৰ স্ৰোতে চকুৰ কোণত আহি বৰণ সলায়। কেৱল তেওঁহে বুজিব শকুন্তলাৰ চকুলোৰ অন্য এক নাম বিশ্বাসঘাতকতা আৰু প্ৰেমহীনতা।